মুখ্যমন্ত্রী কেইদিনমান আগতে এটা বক্তব্য দিছিল যে এইখন অসমত কোনো মুসলমানে হিন্দুৰ পৰা মাটি কিনিবলৈ বা কোনো হিন্দু মানুহে মুসলমানৰ পৰা মাটি কিনিবলৈ হলে মুখ্যমন্ত্রীৰ পৰা অনুমতি ল'ব লাগিব তেওঁলোকে মাটি কিনা বেচা এনেকৈ কৰিব নোৱাৰিব চাওক এইটো ভাৰতীয় সংবিধানৰ যিটো স্পিৰিট এই স্পিৰিটৰ সম্পূৰ্ণ বিপৰীত ভাৰতীয় সংবিধানে ভাৰতীয় নাগৰিক সকলো ধৰ্মৰ সকলো নাগৰিকক একে অধিকাৰ দিছে তেওঁলোকে সম্পত্তি ক্ৰয় কৰা আহৰণ কৰা মাটি কিনা বেচা কৰা ভাৰতীয় নাগৰিক এজনে বেলেগ এজন নাগৰিকক বেচিব পাৰিব ইয়াত কোনো মুখ্যমন্ত্রী প্রধানমন্ত্রীৰ পৰা অনুমতি লোৱাৰ দৰকাৰ নাই কিন্তু এইখন অসমত সাম্প্রদায়িক মেরুবিভাজনের রাজনীতি করবলৈ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙ্গরিয়ায় আর তোর কেবিনেটে এই সিদ্ধান্ত লৈছে যে ইয়াত মুসলমানে হিন্দুর পৰা বা হিন্দুর পৰা মুসলমানে মাটি কিনিব নোৱাৰিব এতিয়া চাওক বহু আমি দেখিছো বহুত এনেকুৱা আমাৰ গাঁৱত আমাৰ গাঁও অঞ্চলত বহু হিন্দু মানুহেও আমাক আহি পেলাই দাবী করে যে আমাৰ ইয়াত বহুত মানে কিছুমান তেওঁলোকৰ মাটি মুসলমানৰ মাটির ভিতৰত থাকে বা কোনো মুসলমানৰ মাটিও হিন্দু মানুহৰ মাটিৰ ভিতৰত থাকে তাত বেলেগ হিন্দু মানুহে কিনিব নাহে তেওঁলোকে মুসলমানকেই বিক্ৰী কৰিব লাগিব গতিকে এই ক্ষেত্ৰত তেওঁলোকে এইটো এটা টুকলকী সিদ্ধান্ত লৈছে কেৱল ভোটৰ ৰাজনীতি ভোট বেংকৰ ৰাজনীতি কৰাৰ স্বাৰ্থত তেওঁলোকে এনেকুৱা ধৰ্মীয়ভাৱে মানুহক ভাগ ভাগ কৰিবলৈ যিটো সিদ্ধান্ত লৈছে তাৰ বিৰুদ্ধে আমি সভাস্থগন প্ৰস্তাৱ আনিছিলোঁ কিন্তু চৰকাৰে এইটো মানি নোলোৱাৰ কাৰণে আমি ৱাক আউট কৰি আহিছোঁ তার লগে চাওক এইখন সরকারে স্মার্ট মিটার সংযোগ করে পেলায় তেওঁলোকে ডকাইতে করে আছে মানে ইমান বেশি বিল আহে স্মার্ট মিটারত আগতে যিজনে 1800 টাকা বিল দিছিল এতিয়া 5000 6000 8000 টাকালৈকে তেওঁলোকৰ মাহেকত বিল আহে গতিকে এইটো স্মার্ট মিটার বন্ধ করে আগৰ দৰে যাতে আমাৰ গ্রাহকসকলক শোষণ করা নহয় সেইটো আমি দাবি জনাইছোঁ গতিকে আজি এই সরকারের জনবিরোধী নীতির বিরুদ্ধে আমি প্রতিবাদ করে আমি ওয়াক আউট করে উলাইছো মুখ্যমন্ত্রী কেইদিনমান আগতে একটা বক্তব্য দিছিল যে এইখন অসমত কোনো মুসলমানে হিন্দুর পৰা মাটি কিনিবলৈ বা কোনো হিন্দু মানুহে মুসলমানৰ পৰা মাটি কিনিবলৈ হলে মুখ্যমন্ত্রীর পৰা অনুমতি ল'ব লাগিব তেওঁলোকে মাটি কিনা বেচা এনেকৈ কৰিব নোৱাৰিব চাওক এইটো ভাৰতীয় সংবিধানৰ যিটো স্পিৰিট এই স্পিৰিটৰ সম্পূৰ্ণ বিপৰীত ভাৰতীয় সংবিধানে ভাৰতীয় নাগৰিক সকলো ধৰ্মৰ সকলো নাগৰিকক একে অধিকাৰ দিছে তেওঁলোকে সম্পত্তি ক্ৰয় কৰা আহৰণ কৰা মাটি কিনা বেচা কৰা ভাৰতীয় নাগৰিক এজনে বেলেগ এজন নাগৰিকক বেচিব পাৰিব ইয়াত কোনো মুখ্যমন্ত্রী প্রধানমন্ত্রীর পৰা অনুমতি লোৱাৰ দৰকাৰ নাই কিন্তু এইখন অসমত সাম্প্রদায়িক মেরুবিভাজনের রাজনীতি করবলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙ্গরিয়ায় আর তোর কেবিনেটে এই সিদ্ধান্ত লৈছে যে ইয়াত মুসলমানে হিন্দুর পৰা বা হিন্দুর পৰা মুসলমানে মাটি কিনিব নোৱাৰিব এতিয়া চাওক বহু আমি দেখিছো বহুত এনেকুৱা আমাৰ গাঁৱত আমাৰ গাঁও অঞ্চলত বহু হিন্দু মানুহেও আমাক আহি পেলাই দাবী করে যে আমাৰ ইয়াত বহুত মানে কিছুমান তেওঁলোকৰ মাটি মুসলমানৰ মাটিৰ ভিতৰত থাকে বা কোনো মুসলমানৰ মাটিও হিন্দু মানুহৰ মাটিৰ ভিতৰত থাকে তাত বেলেগ হিন্দু মানুহে কিনিব নাহে তেওঁলোকে মুসলমানকেই বিক্ৰী কৰিব লাগিব গতিকে এই ক্ষেত্ৰত তেওঁলোকে এইটো এটা টুকলকী সিদ্ধান্ত লৈছে কেৱল ভোটৰ ৰাজনীতি ভোট বেংকৰ ৰাজনীতি কৰাৰ স্বাৰ্থত তেওঁলোকে এনেকুৱা ধৰ্মীয়ভাৱে মানুহক ভাগ ভাগ কৰিবলৈ যিটো সিদ্ধান্ত লৈছে তাৰ বিৰুদ্ধে আমি সভাস্থগন প্ৰস্তাৱ আনিছিলোঁ কিন্তু চৰকাৰে এইটো মানি নোলোৱাৰ কাৰণে আমি ৱাক আউট কৰি আহিছোঁ তাৰ লগে চাওক এইখন চৰকাৰে স্মাৰ্ট মিটাৰ সংযোগ কৰি পেলাই তেওঁলোকে ডকাইতে কৰি আছে মানে ইমান বেছি বিল আহে স্মাৰ্ট মিটাৰত আগতে যিজনে 1800 টকা বিল দিছিল এতিয়া 5000 6000 8000 টকালৈকে তেওঁলোকৰ মাহেকত বিল আহে গতিকে এইটো স্মাৰ্ট মিটাৰ বন্ধ কৰি আগৰ দৰে যাতে আমাৰ গ্ৰাহকসকলক শোষণ কৰা নহয় সেইটো আমি দাবী জনাইছোঁ গতিকে আজি এই চৰকাৰৰ জনবিৰোধী নীতিৰ বিৰুদ্ধে আমি প্ৰতিবাদ কৰি আমি ৱাক আউট কৰি ওলাই আহিছোঁ।